হেল্ল' ফ্ৰেণ্ড, মই মমি বড়ো। মই আপোনালোকৰ ওচৰত স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত। পুনৰবাৰ মই আপোনালোকৰ বাবে এটি চিম্পল বৰ্ডাৰ শিকাব ওলাইছোঁ। যিসকলে নাজানে সিহঁতৰ কাৰণে এইটো ভিডিঅ', যিসকলে জানে সিহঁতেতো আৰু জানেই বনাবৰ কাৰণে। যিসকলে শিকিম শিকিম বুলি ভাবি আছে আজি শিকিব পাৰে, চাই ল'ব পাৰিব, মোৰ লগতে লগে লগে বনাই যাব পাৰিব। মই বহুত সহজ সৰলভাৱে আপোনালোকক বুজাই দিম, শিকাম আৰু কেনেকৈ গুঠোঁ, মই কেনেকৈ লওঁ মই আপোনালোকক শিকাব ওলাইছোঁ। চাই থাকিবচোন ভিডিঅ'টো। বাৰু আমাক লাগিব ডাঙৰ ঊণ সূতা। মই এয়া চব বেবী ঊণ লৈছোঁ আৰু লগতে লাগিব শলাকাঠি দুডাল। সাত নম্বৰটো নহয়, এয়া মই 7 নম্বৰো লৈছোঁ। আমি বৰ্ডাৰ বনালে মানে 11 নম্বৰ ল'ব লাগিব। আৰু লগতে আমি বৰ্ডাৰখিনি বনোৱা হোৱাৰ পিছত চুৱেটাৰটো আমি 7 নম্বৰ কুৰ্চাইদি শলাকাঠিয়েদি জুৰিব লাগিব। মই লৈছোঁ আগতে সূতাডাল জাপি ল'ম, এয়া সূতাডাল জাপি লৈ মই এনেকৈ এটা বান্ধ দিম, গাঁঠি দিম। এইটো ইয়াৰ মাজত আমি শলাকাঠি সুমাই দিম। এইটো অলপ এনেকৈ টান কৰি দিম, বেছি টান কৰিলেও সোমাব পিছত কষ্ট হয়, অলপমান ঢিলাই ৰাখিবলগীয়া হয়। তাৰপিছত এইডাল আমি শলাকাঠিডাল বাওঁফালে ধৰিম, সূতা দুডাল জমাকৈ ল'ম। এনেকৈ জমাকৈ লৈ আমি এনেকৈ কৰি আঙুলি দুটা মাজত সোমাই দি ফাৰ্ষ্টতে এনেকৈ লওঁ, এনেকৈ কৰিম। সম্পূৰ্ণ আমি এনেকৈয়ে কৰি ল'ব লাগিব। যিসকলে ঊণৰ কাম, চুৱেটাৰ গোঁঠা, টেবুল ক্লথ গোঁঠা এনেকৈ শিকিব বিচাৰে, জানিব বিচাৰে কেনেকৈনো বনায়, মোৰ ভিডিঅ'টো চালে আপোনালোকে অতি সহজভাৱে শিকিব পাৰিব। মোৰ লগতে আপোনালোকে গুঠি যাব পাৰিব, বনাই যাব পাৰিব। মোৰ প্ৰতিটো ভিডিঅ' আপোনালোকে চাবৰ বাবে, আগতীয়াকৈ পাবৰ বাবে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন দবাই দিব। আমি সম্পূৰ্ণ এনেকৈয়ে কৰি যাব লাগিব। চাওকচোন আমি এনেকৈয়ে গুঠিব লাগিব, বেবী চুৱেটাৰ হওক, সকলো চুৱেটাৰতে এনেকৈয়ে আগতে জুতি ল'ব লাগিব। আমি এনেকৈ বৰ্ডাৰ বনোৱা ডিজাইন বিভিন্ন ধৰণৰ আছে, মই এনে চিম্পল এটা আপোনালোকক শিকাইছোঁ। এনেকৈ আমি এনেকৈ কৰিব লাগিব, সমানকৈ ধৰি লৈছোঁ, সমানকৈ ধৰি লৈ এনেকৈ কৰিছোঁ। আমি ইফালে সোমাই এনেকৈ এৰি দিব লাগিব। লাহে লাহেকৈ গুঠিছোঁ মই আপোনালোকৰ বাবে। বহুত চিম্পল, একো টান কাম নহয়। যিসকলে
ঊণৰ কাম জানে সেইসকলৰ কাৰণে সেইটোতো একোৱেই নহয়, বহুত ইজি। এনেকৈ বনাই ল'লোঁ। আমি শেষত গাঁঠি এটা দি দিম মাজত এনেদৰে। আমি পিছত ইয়াত গুঠিব লাগিব উল্টাকৈ দুবাৰ চিধাকৈ দুবাৰ, এনেকৈ বনাই যাম আমি। উল্টাকৈ দুবাৰ, চিধাকৈ দুবাৰ, উল্টাকৈ দুবাৰ আৰু চিধাকৈ দুবাৰ, উল্টাকৈ দুবাৰ, চিধাকৈ দুবাৰ, এনেকৈ বনাই যাম। চাই থাকক। মই উল্টাকৈ গুঠি যাম দুই ঘৰ। শলাকাঠিডাল এনেকৈ সোমাব লাগিব, সূতাডাল আমাৰ আগফালে থাকিব। এনেকৈ এপাক দি শলাকাঠিডাল পিছফালে উলিয়াই দিব লাগিব। যি ঘৰ আমি গুঠিলোঁ সেই ঘৰটো উলিয়াই দিব লাগিব। এনেকৈ গুঠিব লাগিব, দুবাৰ গুঠি ল'ম বুলি কৈছোঁ মই। এনেকৈ দুবাৰ গুঠি ল'লোঁ। উল্টাকৈ দুবাৰ গুঠি লৈ আমি সূতাডাল পিছফালে নিম। আমি এবাৰ শলাকাঠিডাল পিছফালেদি গুঠিম। আমি এবাৰ শলাকাঠিডাল পিছফালে লৈ গৈছোঁ, সূতাডালো পিছফালে আছে। আমি আগফালে টানি দিম আৰু শলাকাঠিডাল আগফালে উলিয়াই দিম। যিডাল গুঠিলোঁ সেইডাল উলিয়াই দিম। এনেকৈ গুঠিম আমি দুডাল। এনেকৈ চিধাকৈ গুঠিছোঁ মই ইয়াত। আৰু আমি উল্টাকৈ দুবাৰ গুঠিম, সূতাডাল আগফালে আনিম, শলাকাঠিডাল ওপৰফালে খুচিম আৰু আগফালে দিম, পিছফালে উলিয়াই দিম, তুলিয়াই দিম। এনেকৈ দুবাৰ গাঁঠিম। এনেকৈ এইডাল পিছফালে লৈ গৈছোঁ, শলাকাঠিডাল পিছফালে সোমালোঁ, সূতাডাল আগফালে দিলোঁ, আগফালে টানিলোঁ, যিডাল গুঠিছোঁ উলিয়াই দিলোঁ। আমি এনেদৰে সম্পূৰ্ণ বনাই ল'ব লাগিব। একো টান নহয়, এয়া বহুত ইজি, সকলোৱে বনাব পাৰিব। যিসকলেও নাজানে এবাৰ চাই ল'লে পাৰিব মোৰ ভিডিঅ'টো। এনেকৈ দুবাৰ চিধাকৈ, দুবাৰ চিধাকৈ, দুবাৰ উল্টাকৈ, দুবাৰ চিধাকৈ, দুবাৰ। আমি এনেকৈয়ে সম্পূৰ্ণ গুঠি ল'ব লাগিব। মই সম্পূৰ্ণ কৰি ল'লোঁ, চাওকচোন বাৰু। যিটো আমি উল্টাকৈ গুঠিছিলোঁ গাঁঠিয়ে হৈ গৈছে, বান্ধি দিয়াৰ দৰে হৈ গৈছে। আমি এতিয়া চিধাকৈ থকাটো চিধাকৈ গুঠিব লাগিব আৰু উল্টাকৈ থকাটো উল্টাকৈ গুঠিব লাগিব। এইটো চিধা আছে, আমি চিধাকৈ গুঠি ল'ম। চাওক, চিধাকৈ থকাৰ কাৰণে মই চিধাকৈ গুঠিম। এনেদৰে সোমাব লাগিব শলাকাঠিডাল, সূতাডাল পিছফালে আছে। আমি এনেকৈ কৰিব লাগিব, এনেদৰে আগফালে আনিব লাগিব, উল্টাকৈ দুবাৰ গুঠিব লাগিব। এনেকৈ
আমি এনেকৈ বনাব লাগিব, চিধা দুবাৰ উল্টা দুবাৰ আৰু চিধা দুবাৰ দিম, চিধা চিধা দুবাৰ দিছোঁ, উল্টাকৈ দুবাৰ দিম। বহুত চিম্পল বৰ্ডাৰ, এইটো চুৱেটাৰত দিয়ে সেনেকৈ ডিজাইন, ডিজাইন মানে এইটো একো ডিজাইন নহয়, চুৱেটাৰ বনালে আমি এনেকৈয়ে দিওঁ। এয়া উঠিছেনে ডিজাইনটো বাৰু, চিধাকৈ দুটা উল্টাকৈ দুটা, চিধাকৈ দুটা উল্টাকৈ দুটা, চিধাকৈ দুটা, এনেকৈ গুঠিব লাগিব। মই যেনেদৰে শিকাই দিছোঁ আপোনালোকক, মোৰ নিচিনাই গুঠি যাব। বনাই থাকিলে, গুঠি থাকিলে হাতখন নিজে নিজে আপোনা আপুনি হৈ যায়, বহুত সহজ যেন লগা হয় পিছত, পাৰাৰ পিছত সকলো ডিজাইনে বনাব পাৰি। ফাৰ্ষ্ট শিকাৰখিনি অলপমান সময় লাগিব, এনেকৈ উঠি গৈছে ডিজাইনটো, আমি এনেকৈয়ে বনাব লাগিব। মই এনেকৈয়ে সম্পূৰ্ণ কৰি ল'লোঁ, আমি আৰু এনেকৈয়ে গুঠি যাব লাগিব। মই যেনেদৰে আপোনালোকক দেখাই আছোঁ প্ৰথমৰ পৰা, এনেদৰে বনাব লাগিব। চাৰি আঙুলি, চাৰি আঙুলি নালাগে, তিনি আঙুলি বনালে যথেষ্ট। বহল অলপমান ছটাকৈ বনালে মানে চুৱেটাৰখনো চাবৰ কাৰণে শুৱনি হয়, ভাল লাগে। আমি আৰু এনেদৰে গুঠিম, চিধাকৈ থকাটো চিধাকৈ গুঠিম, উল্টাকৈ থকাটো উল্টাকৈ গুঠিম। উল্টাকৈ থকাৰ কাৰণে মই উল্টাকৈ গুঠিছোঁ, চিধাকৈ থকাটো মই চিধাকৈ গুঠিছোঁ। দুবাৰ দুবাৰ সকলোৱে ভাবে, যিসকলে ঊণৰ কাম নাজানে, ময়ো যদি জনা হয়, ময়ো যদি জনা হয় এনেকৈ ভাবে। ময়ো ভাবিছিলোঁ আগতে, প্ৰথমতে মই শিকিলোঁ বাৰু, পাৰিলোঁ মই নিজে, চেষ্টা থাকিব লাগে, চেষ্টা থাকিলে সকলোবোৰ পাৰে, নোৱাৰা কামো বহুত ইজি যেন হয়। চেষ্টা থাকিলে নোৱাৰা কাম একো নাই জীৱনত, সকলো পাৰি। চাওকচোন এনেকৈ বনাব লাগিব আমি, ধুনীয়াকৈ ডিজাইনটো উঠি গৈছে এনেকৈ, দুয়োফালে একে হৈছে। বৰ্ডাৰৰ ডিজাইন বহুত ধৰণৰ আছে, বহুত ধৰণৰে বনাব পাৰি ডিজাইনৰ, মানে চিম্পুলকৈ দেখালোঁ এইটো ডিজাইন। আমি এটা তিনি আঙুলি বনাই ল'ব লাগিব, চেষ্টা কৰিব আপোনালোকে, যিসকলে বনাব নাজানে অতি সোনকালে বনাব জানিব। মোৰ ভিডিঅ'টো যদি চাই কিনে আপোনালোকৰ ভাল লাগিলে, লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব আৰু বেল আইকনটো দবাই দিব। মোৰ ভিডিঅ'ত আজি মই ইয়াতে সামৰিব লাগিব, আৰু নেক্সট ভিডিঅ'ত লগ পাম বুলি আশা কৰিলোঁ, ৰাখিলোঁ, বাই বাই।